গৈছে সকলো একাউণ্ট ফেসবুক খুলিলে আহে সেশন এক্সপায়ার্ড বিপদত পৰিছে বিশ্বৰ কোটি কোটি সোশ্যাল মিডিয়া ব্যৱহাৰকাৰী এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ কাৰণ সোশ্যাল মিডিয়াৰ হৈতে সকলো একাত্মত হৈ থাকে আৰু সোশ্যাল মিডিয়াৰ ফেসবুক ইনষ্টাগ্ৰামৰ হৈতে বিশেষকৈ বহু লোক ব্যস্ত হৈ থাকে আৰু সেই সোশ্যাল মিডিয়াতে বিজুতি ঘটিছে এফালে ফেসবুক আনফালে ইনষ্টাগ্ৰাম হঠাৎ বন্ধ হৈ পৰিছে ফেসবুক আৰু বিজুতি ঘটিছে ইনষ্টাগ্ৰামত লকআউট হৈ গৈছে সকলো একাউণ্ট ফেসবুক খুলিলে আহে কেৱল সেশন এক্সপায়ার্ড বিপদত পৰিছে এতিয়া বিশ্বৰ কোটি কোটি সোশ্যাল মিডিয়া ব্যৱহাৰকাৰী অৱশ্যে ইয়াৰ প্ৰকৃত কি কাৰণ কিয় এতিয়ালৈকে মেটাৰ তৰফৰ পৰা স্পষ্ট কৰা হোৱা নাই কাৰণ মেটাৰ তৰফৰ পৰাই যিহেতু ফেচবুক আৰু ইনষ্টাগ্ৰাম চলে সেইটো এতিয়ালৈকে কোনো ধৰণৰ বাৰ্তা মেটাৰ তৰফৰ পৰা সদৰি কৰা হোৱা নাই হঠাৎ কিয় বন্ধ হৈ পৰিছে ফেচবুক কিয় বিজুতি ঘটিছে ইনষ্টাগ্ৰামত সকলো কথা এতিয়াও ৰহস্যৰ আৱৰ্তত আছে কিয় লক আউট হৈ গৈছে সকলো একাউণ্ট ফেচবুক খুলিলে ছেশ্যন এক্সপায়াৰ্ড বুলি কিয় আহিছে বিপদত পৰিছে কিন্তু বহু কণ্টেণ্ট ক্ৰিয়েটৰ বা ছ'চিয়েল মিডিয়াৰ সৈতে জড়িত লোকসকল যিহেতু কোটি কোটি লোকে ফেচবুক বা ইনষ্টাগ্ৰাম ব্যৱহাৰ কৰে আৰু খুবেই জনপ্ৰিয় দুটা প্লেটফৰ্ম আৰু সাধাৰণতে শেহতীয়াকৈ কণ্টেণ্ট ক্ৰিয়েটৰসকলে ফেচবুক আৰু ইনষ্টাগ্ৰামক নিজৰ এটা পেচা হিচাপে গণ্য কৰে আৰু সেই পেচাটোত যেতিয়া বিজুতি ঘটিব স্বাভাৱিকতেই সি কিছু পৰিমাণে হ'লেও হতাশ কৰি তুলিব তেনেধৰণৰ প্লেটফৰ্ম ব্যৱহাৰ কৰোঁতা লোকসকলক এতিয়া হঠাৎ ফেচবুক আৰু ইনষ্টাগ্ৰাম বন্ধ হৈ পৰিছে আৰু যিহেতু বহু তথ্য সম্ভাৰ এই ফেচবুক আৰু ইনষ্টাগ্ৰামৰ জৰিয়তে আহে অথবা বহুতে বিনোদনৰ মাধ্যম হিচাপে ইয়াক ব্যৱহাৰ কৰে যাৰ বাবে এতিয়া সেই বিনোদনৰ পৰাও বহু লোক বঞ্চিত হ'বলগীয়া হৈছে বা তথ্য বা এনেধৰণৰ ইনফৰ্মেশ্যন সংগ্ৰহ কৰা লোকো এতিয়া বঞ্চিত হ'বলগীয়া হৈছে এই দুয়োটা প্লেটফৰ্মৰ পৰা হঠাৎ বন্ধ হৈ পৰাৰ ফলত কিয় লগ আউট হৈ গৈছে সকলো একাউণ্ট সেয়া এতিয়ালৈকে স্পষ্ট হোৱা নাই ফেচবুক খুলিলে আহে কেৱল ছেশ্যন এক্সপায়াৰ্ড এতিয়া বিশ্বৰ কোটি কোটি ছ'চিয়েল মিডিয়া ব্যৱহাৰকাৰী বিপদত পৰিছে ছুপাৰ প্ৰাইমত আৰু বহু গুৰুত্বপূৰ্ণ খবৰ আছে জনাই থাকিম বিৰতিৰ পাছত ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল জানিব বিচাৰিছো